প্ৰেম, ভালপোৱা, সম্পৰ্ক শব্দকেইটা বহুত সৰু হ'লেও ইয়াৰ পৰিধি বহুত ডাঙৰ। সম্পৰ্কৰ মিনিং হ'ল সন্মান, বিশ্বাস আৰু ভালপোৱা। কিন্তু এই সন্মান আৰু বিশ্বাসৰ তেতিয়াই ফাটল ধৰে যেতিয়া সম্পৰ্কত থকা মানুহ দুজনে এজনে আনজনৰ পৰা আনএক্সপেক্টেড কিবা বিচাৰে, যিটো বিচৰাটো হয়তো উচিত নহয়। বিশেষকৈ ল'ৰাবোৰে নিজৰ প্ৰেমিকাৰ পৰা এনে কিছু বস্তু বিচাৰে যিটো হয়তো ছোৱালীজনীয়ে প্ৰথমতে মানা কৰে অথবা সেই বিষয়টো এৰাই চলিব বিচাৰে। কিন্তু ঠিক তেতিয়াই ল'ৰাজনে ইম'চনেলি ব্লেকমেইল কৰিবলৈ ধৰে আৰু অৱশেষত ছোৱালীজনীয়ে বাধ্য হয় নিবিচৰা সেই কামবোৰ কৰিবলৈ। নিজে নিবিচৰাৰ পিছতো মান্তি হৈ যায় কেৱল নিজৰ সম্পৰ্কটো বচাই ৰাখিবলৈ। আৰু সেই ল'ৰাজনে এদিন তাইক বেয়া আৰু চৰিত্ৰহীন ছোৱালী বুলি কৈ তাইক এৰি থৈ যায়, বেলেগ এজনী ছোৱালীৰ জীৱন বেয়া কৰিবলৈ, তাইক চৰিত্ৰহীন বনাবলৈ। তেতিয়া ছোৱালীজনীৰ হাতত হয়তো দুটা অপশ্যন থাকে, প্ৰথম নিজৰ অতীতক লৈ দুখ কৰা, ছেকেণ্ড অতীতক পাহৰি বেলেগ কাৰোবাৰ হাতত হাত ধৰি আগুৱাই যোৱা। আৰু প্ৰায় বেছিভাগ ছোৱালীয়ে ছেকেণ্ড অপশ্যনটো বাছি লয়, কাৰণ নাৰীসকল পুৰুষতকৈ বেছি ধৈৰ্যশীল, সিহঁত আশাবাদী, সিহঁতে কষ্ট সহ্য কৰিব জানে। তো ভিডিঅ'টোৰ পৰা ল'ৰাবোৰক ব্লেম কৰিব বিচৰা নাই, কাৰণ চব ল'ৰাই তেনেকুৱা নহয়। জাষ্ট ছোৱালীসকলক এটা কথাই জনাব বিচাৰিছোঁ, সম্পৰ্ক টিকাই ৰাখিবলৈ কেতিয়াও এনেকুৱা কোনো কাম নকৰিবা যিটো তোমাৰ মনে কৰিব নিবিচাৰে অথবা যিটো কাম কৰিবলৈ তুমি মেণ্টেলি ৰেডি নহয়। আৰু যদি তথাপিও কৰা তেতিয়াহ'লে মনত ৰাখিবা, এদিন সেইটোৱে তোমাৰ সম্পৰ্ক ভঙাৰ মেইন কাৰণ হ'ব পাৰে। তো আজিলৈ ইমানেই। যদি কথাবোৰ তোমাৰ ব্ৰেইনে সঠিক বুলি ভাবে তেনে এটা লাইক কৰি জনাই দিবা আৰু পাৰিলে শ্বেয়াৰ এটাও কৰি দিবা বেলেগক সজাগ কৰিবলৈ। থেংক ইউ।